বছৰটোৰ শেষৰ দিনটোত বাক্সাৰ নিকাশীত গোৰ্খা গৰ্জন। বিটিআৰত থকা গোৰ্খাসকলক ভূমিৰ অধিকাৰ প্ৰদানৰ দাবী। দাবী নামানিলে প্ৰমোদ বড়োৰ কাৰ্যালয়ত তলা লগাই দিয়াৰ হুংকাৰ। দশক দশক ধৰি বিটিআৰ অঞ্চলত বসবাস কৰি অহা প্ৰায় 3 লাখ গোৰ্খা সম্প্ৰদায়ৰ লোকৰ প্ৰাপ্য ভূমি অধিকাৰ বিচাৰি 2022 বছৰটোৰ বিধেয়কখনত এই বিশাল প্ৰতিবাদ। গোৰ্খা ছাত্ৰ সন্থাৰ উদ্যোগত অনুষ্ঠিত হোৱা প্ৰতিবাদী কাৰ্যসূচীত স্বতঃস্ফূৰ্তভাৱে যোগ দিয়ে হাজাৰ হাজাৰ গোৰ্খা সম্প্ৰদায়ৰ লোকে। প্ৰতিবাদকাৰীসকলৰ হুংকাৰ হাগ্ৰামা মহিলাৰীক যিদৰে ওফৰাই পেলাইছিল, ভূমিৰ অধিকাৰ নাপালে তেনেদৰে প্ৰমোদ বড়োৰ চৰকাৰকো ওফৰাই পেলাব গোৰ্খা সম্প্ৰদায়ে। 17 বছৰ হাগ্ৰামাই শাসন কৰিলে, 17 বছৰ কোনো ধৰণৰ অধিকাৰ নিদিলে। সেইকাৰণে আমি হাগ্ৰামাক ওফৰাই প্ৰমোদ বড়ো ডাঙৰীয়া এফচুৰ সভাপতি আছিলে। এফচুৰ লগত আমাৰ ৰিলেশ্যন নং আৰু মাংৰ দৰে, এফচুৰ লগত আমাৰ ৰিলেশ্যন। তেখেতে আমাৰ চব দুখ দুৰ্দশা বুজি পায়, কিন্তু তেওঁ কথা দিয়াৰ পিছতো কিন্তু আজি ভূমিৰ অধিকাৰ দিয়া নাই, তাৰ বাবে এইটো এটা উদগিৰণ। শীঘ্ৰে গোৰ্খাসকলৰ দাবী মানি নল'লে বিটিআৰত তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হ'ব বুলিও শনিবাৰৰ প্ৰতিবাদস্থলীৰ পৰাই হুংকাৰ গোৰ্খা ছাত্ৰ সন্থাৰ। অসম চৰকাৰে দিয়া প্ৰায় 1.5 বছৰ হ'ল, কিন্তু আজি 1.5 বছৰতো তেখেতে কাৰ্যকৰী কৰা নাই। তেখেতক ধন্যবাদ, তেখেতে NOC দিছিলে যে অসম চৰকাৰক যে গোৰ্খাসকলক ইয়াত ভালকৈ সংৰক্ষিত কৰিব লাগে। অসম চৰকাৰে কৰিলে, কিন্তু তাৰ পিছত তেওঁ আজিলৈকে কৰিব নোৱাৰাটো দুৰ্ভাগ্য। কিন্তু তেওঁক আমি আহ্বান জনাই আছোঁ, আমি আন্দোলন কৰি আছোঁ, কাইলৈ যদি তেখেতে এই কামটো নকৰে তেতিয়াহ'লে কিন্তু আমি BTC প্ৰশাসনক আমি চলিবলৈ নিদিওঁ। ৰাণা ডেকাৰ ৰিপৰ্ট, NK TV।